আৰু ৰাষ্ট্ৰপতি হাইখাতৰ পিছতে ৰাষ্ট্ৰপতি ভৱনৰ প্ৰায় আপোন পতে সম্প্ৰচাৰ আমি এনডিএকে সবি সাথিও নে ভাষণ আৰম্ভ হৈছে মুঝে ফিৰ সে এক বাৰ ইস দায়িত্ব কে লিয়ে পছন্দ কিয়া হে আৰু সবি এনডিএ কে সাথিও নে ৰাষ্ট্ৰপতি জি কো ইসকি জানকাৰী দি আৰু ৰাষ্ট্ৰপতি জি নে মুঝে অভি বুলায়া থা और मुझे प्रधानमंत्री डेजिग्नेटेड के रूप में काम कर एक नियुक्ति दी है और मुझे शपथ समारोह के लिए और मंत्रिपरिषद के सदस्यों के सूची के लिए उन्होंने सूचित किया है। मोटे तौर पर मैंने राष्ट्रपति जी को कहा है कि हमें 9 तारीख शाम को सुविधा रहेगी। अब बाकी डिटेल तो राष्ट्रपति भवन वर्कआउट करेगा और हम तब तक मंत्रिपरिषद की सूची राष्ट्रपति जी को सुपुर्द करेंगे, उसके बाद शपथ समारोह होगा। साथियों, सरकार एनडीए की एक प्रकार से एनडीए 1, एनडीए 2 एंड एनडीए 3 ये एक निरंतरता है और हमारे संकल्पों को लेकर के, सुशासन के प्रति हमारी प्रतिबद्धता को लेकर के और देश के सामान्य जन के सपनों को पूरा करने के प्रयास के रूप में इस निरंतरता को हम और अधिक ऊर्जा के साथ और अधिक व्यापक विजन के साथ आगे बढ़ाएंगे और समय सीमा में लक्ष्यों को प्राप्त करने का हमारा प्रयास रहेगा। 2014 में मैं बहुत नया था, मुझे अब एक लंबे समय तक इस कार्य का अनुभव मिला है, हमारी टीम को अनुभव मिला है और इसलिए हमारे लिए अब तुरंत ही काम को आगे बढ़ाना बहुत ही सरल रहने वाला है और इस अनुभव का लाभ भी देश की सेवा करने में मिलने वाला है। इन 10 साल के कार्यकाल के दरमियान भारत की वैश्विक जो छवि बनी है, दुनिया के लिए एक विश्व बंधु के रूप में भारत उभरा है, इसका मैक्सिमम एडवांटेज अब शुरू हो रहा है और मुझे पक्का विश्वास है ये 5 वर्ष वैश्विक परिवेश में भी भारत के लिए बहुत उपयोगी होने वाले हैं। दुनिया अनेक संकटों से गुजर रही है, अनेक तनावों से गुजर रही है, अनेक आपदाओं से गुजर रही है। ऐसी विकट परिस्थिति दुनिया ने बहुत लंबे अरसे के बाद देखी है। हर देश इन सारी समस्याओं के बीच अपने आप को बचाए रखना, बढ़ाते रहना, चुनौतियों का डगर डगर पर सामना कर रहा है। हम भारत वाले लोग, हम भारतवासी खुद नसीब हैं कि इतने बड़े संकटों के बावजूद भी हम आज विश्व की सबसे तेज गति से बढ़ने वाली इकोनॉमी के रूप में जाने गए हैं। ग्रोथ के विषय में भी दुनिया में हमारी वाहवाही हो रही है। अब एक स्टेबल गवर्नमेंट मिलने के कारण और परिचित व्यवस्था और नेतृत्व मिलने के कारण
दुनिया का भारत के प्रति रुझान, भारत के प्रति उनका आना बहुत तेज गति से होने वाला है और मुझे विश्वास है कि देश के सभी राज्यों को इसका लाभ मिलेगा, देश की युवा पीढ़ी को सबसे ज्यादा लाभ मिलेगा। विकास के नए ऊंचाइयों को छूने में एक वैश्विक भागीदारी का वातावरण आने वाले 5 साल में बनने वाला है। तो इसी संकल्पों और आदर्शों के साथ हम आगे बढ़ेंगे। मैं राष्ट्रपति जी का हृदय से आभार व्यक्त करता हूं कि एक बहुत बड़े महत्वपूर्ण दायित्व के लिए उन्होंने मुझे निमंत्रित किया है। आप सबका भी दोस्तों बहुत बहुत धन्यवाद, थैंक यू। नरेन्द्र मोदी सर्वसम्मत एनडीएर नेता निर्वाचित हर पाते राष्ट्रपति द्रौपदी मुर्मूक साक्षात करे। नरेन्द्र मोदी एनडीएर समर्थन पत्र और सांसद तालिका राष्ट्रपति भवन उपस्थित नरेन्द्र मोदी सह एनडीएर सहयोगी दल कईगी नेता और परवर्ती सरकार गठन राष्ट्रपतिर ऊर दबी उत्थन कर एनडीए अहा 9 जून तृत्य बारे प्रधानमंत्री हिसाब से शपथ लब नरेन्द्र दामोदर भाई मोदी। শুক্রবারে রাজীব ভবনত কংগ্রেসের 3 সাংসদক সম্বর্ধনা জানালে এপিসিসির সভাপতি ভূপেন কুমার বরা আর বিরোধী দলপতি দেবব্রত শইকীয়া। সম্বর্ধনা সভাতে বিজেপি সরকারক চোকা ভাষার সমালোচনা 3গৰাকী সাংসদ। রাজীব ভবনত উদুলি মুদুলি পরিবেশ, বহুদিনের মূরত রাজীব ভবনে যেন প্রাণ পাই উঠিছে। লোকসভার 3 নবনির্বাচিত সাংসদ ক্রমে গৌরব গগৈ, রকিবুল হুসেন আর প্রদ্যুৎ বরদলৈক সম্বর্ধনা জ্ঞাপন করে কংগ্রেসের নেতৃত্ব। রাজীব ভবনের মূল প্রবেশদ্বারের প্রায় এপিসিসির সভাপতি ভূপেন কুমার বরা আর বিরোধী দলপতি দেবব্রত শইকীয়ায় আদরি আনে 3গৰাকী সাংসদকে। সম্বর্ধনা সভার পিছতেই নিজ ভাষণত ভূপেন বরাই কয় রাজীব ভবনের পর দিসপুরের জনতা ভবনলৈ বেশি দূর বাট নাই। সংঘবদ্ধ নেতৃত্বরে 26-ত দিসপুর দখলের হুঙ্কার ভূপেন বরার। দিসপুর বেশি দূর নহয়, রাজীব ভবনের পর জনতা ভবনলৈ বেশি দূর নহয়, কিন্তু এই দূরত্ব অতিক্রম করিবর কারণে আমার দলের মাজত আটাইতকৈ প্রয়োজনীয় শক্তি হয়েছে একতা। যদি আমি একভাবে যুঁজিব পারু, যদি আমি গোটাই দল একটা কণ্ঠ হব পারু কংগ্রেসক প্রতিরোধ করিবর কারণে, সিন্ডিকেটর পৰা যিমানেই ধন নাহক সেই ধনে কংগ্রেসের গতিরোধ কংগ্রেসে অসমত এটা সম্প্রদায়ের ভোট পাইছিল বলি কৈছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। মুখ্যমন্ত্রীর তেনে মন্তব্যক উভতি ধরে ভূপেন বরায় কয় যে যোরহাট, মণিপুর, মেঘালয় আর নাগাল্যান্ডত আমার প্রার্থী কেনেক জয়ী হল। নগাল্যান্ডর মানুষে, নগাল্যান্ডর সংখ্যালঘু মানুষে কংগ্রেসক কেউ ভোট দিছে? মণিপুরে 2খন সিটত কংগ্রেসে কিয় জিকিছে? মেঘালয়ত কংগ্রেস কিয় জিকিছে? যিসকলে রকিবুল হুসেনের উত্থানক লৈ পেলাই শঙ্কিত হয়েছে তেওঁলোকক মই সুধিব বিচাৰিছো, যি বানারসত নরেন্দ্র মোদী ডাঙরিয়ায় 5 বছর আগতে 3.5 লাখ ভোটত জিকিছিলে, সেই বানারসের ব্যবধান দেশের প্রধানমন্ত্রীর 1.5 লাখলৈ কিয় কমি আহিল? যোনে অযোধ্যা রাম মন্দিরক আমোক অস্ত্র হিসাবে লৈছিলে, সেই অযোধ্যাত বিজেপির শোচনীয় পরাজয় দেশের মানুষে কি বার্তা দিব বিচাৰিছে সেই বার্তা সকলে উপলব্ধি করব।
মুখ্যমন্ত্রীর মন এইকেইদিন খুব বেয়া বলে কলে রকিবুল হোসেনে। রকিবুল হোসেনের মতে ২৬ৰ পূর্বে মুখ্যমন্ত্রী গাদিচ্যুত হব। মই ইমান বিষাদ, ইমান বেজার, ইমান মন মরা ছবি হিমন্ত বিশ্ব শর্মার কেউ দেখা নাই। কালি তো ইঙ্গিত পাই গেছে আর সেই কারণে বহু অঙ্ক করে তো দেখিছে যে এইবার আর নেচেল ২৬ৰ আগতে যে কান্দি যাব সেই কথা গম পাই গেছে। গৌরব গগৈ আর প্রদ্যুৎ বৰদলৈয়েও সমালোচনা করে বিজেপির নেতৃত্ব। গৌরব গগৈর মতে নির্বাচন এতিয়াও শেষ হওয়া নাই, এয়া সেমি ফাইনেল। দুবছৰৰ পিছৰ ফাইনেলত বিজেপিক ধরাশায়ী করব কংগ্রেসে। মোৰ বাবে এয়া নির্বাচন মাত্র একটা সেমি ফাইনেল হে, আসল ফাইনেল আজির পৰা দুই বছৰ পিছত আমি বিধানসভা আমি নির্বাচনত খেলিম আর সকলে মিলি আমি সেই খেলটো খেলিম আর আমি জিকিম। প্রদ্যুৎ বৰদলৈৰ মতে বিজেপির বিভাজন আর ঘৃণার রাজনৈতিক রাইজে এবার বিদায় দিছে। আর এইটো এটা অসমৰ কারণে আটাইতকৈ ইতিবাচক কথা যে আমি আমার মানুষখিনিক কেতিয়াও ধর্মৰ নামত, জাতির নামত, ভাষার নামত বিভাজন করে ঘৃণার যেটা পরিবেশ সেই পরিবেশ আমি নির্মূল করব। অসম বিধানসভার কংগ্রেসের কেবাজনো বিধায়কেও শুক্রবারে রাজীব ভবনত তিনিওগৰাকী সাংসদকে সম্বর্ধনা জানায়। কেমেৰা পার্সন সঞ্জয় বৰাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ইয়াৰ মাজতে দিল্লীলৈ উৰা মাৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা। দিল্লীলৈ সাংসদ গৌৰৱ গগৈ আৰু প্ৰদ্যুৎ বৰদলৈও 2024ৰ ভিতৰতে ইণ্ডিয়া এলায়েন্সে চৰকাৰ গঠন কৰিব বুলি হুংকাৰ দিছে ভূপেন বৰাই। মন্ত্ৰী পীযুষ হাজৰিকাক কটাক্ষ কৰিছে সাংসদ প্ৰদ্যুৎ বৰদলৈ। মুঠতে এতিয়াও যেন জল্পনা কল্পনা উৰ পৰা নাই, ভূপেন বৰাৰ যিটো বক্তব্য 2024ৰ ভিতৰতে ইণ্ডিয়া এলায়েন্সে চৰকাৰ গঠন কৰিব যথেষ্ট তাৎপৰ্যপূৰ্ণ বক্তব্য হিচাপে আজিৰ এই সময়ছোৱাত বিবেচিত হৈছে। ইতিমধ্যে দিল্লীলৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা, লগতে সাংসদ গৌৰৱ গগৈ আৰু প্ৰদ্যুৎ বৰদলৈ উৰা মাৰিছে। মন্ত্ৰী পীযুষ হাজৰিকাক কটাক্ষ কৰিছে সাংসদ প্ৰদ্যুৎ বৰদলৈ যোৱাৰ সময়ছোৱাত। মই ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ৰাইজৰ বিবেকৰ প্ৰভাৱ, বিভিন্ন ধৰণৰ প্ৰলোভন দিয়া গৈছিল, বিভিন্ন ধৰণৰ দমন ভাবুকি দিয়া গৈছিল, বিভিন্ন ধৰণৰ শক্তি প্ৰদৰ্শন কৰা গৈছিল, তথাপিও ৰাইজৰ বিবেকৰ জয়। আৰু ভৱিষ্যত নিশ্চয় আমি আশা কৰোঁ যে ৰাইজৰ আশীৰ্বাদ পাই থাকিম আৰু ৰাইজে যিদৰে এটা শান্তিপ্ৰিয় লোকতান্ত্ৰিক অসম বিচাৰে তেনে এটা অসম আমি গঢ়ি তুলিবলৈ চেষ্টা কৰিম। ৰাজহুৱা জীৱনত আমি কিবা এটা ক'লে সাৱধান হ'ব লাগে আৰু তেখেতে ইমান ড্ৰাষ্টিক ষ্টেপ ল'ব নালাগে। তেখেতে মন্ত্ৰী হৈ থাকক, কাম কৰি থাকক আৰু বাৰম্বাৰ যোৰহাট শিৱসাগৰ তিয়ক লৈ আহি থাকক। ভাৰতত কিমান নিৰাপদ বিমান যাত্ৰী? বৃহস্পতিবাৰে চণ্ডীগড় বিমানবন্দৰত সংঘটিত ঘটনাৰ পাছত বিমান যাত্ৰীৰ নিৰাপত্তাক লৈ চৰ্চা চলিছে সমগ্ৰ দেশতে। এই প্ৰতিবেদন আগবঢ়াই প্ৰাইম টাইম 18ৰ পৰা আমি বিদায় লৈছো। নমস্কাৰ। এটা সড়ক লৈ দেখত চর্চা, সাইড সে আকর জো মুজে বিল ফেস পে হিট কিয়া অর গালিয়ন দেনে লাগি। কাঙ্গনাক সর খুধুয়া কুলবিন্দরক নিলম্বন, কুলবিন্দরর বিরুদ্ধে সিআইএসএফ আরক্ষীর গুসর, সাকরি পড়া নিলম্বিত হওয়ার লগতে দুটা গুসরত নাম হাগুর খোয়ার পাছতো অনুতপ্ত নহয় কুলবিন্দর কর। বিপরীতে চণ্ডীগড় বিমানবন্দরের অবাঞ্ছিত ঘটনাক লৈ এতিয়াও অস্বস্তিত কুইন কাঙ্গনা। এনডিএর বৈঠকত অংশ নবলৈ সংবিধান সদনলৈ অহার পাতত সাংবাদিকক দেখি বিরক্ত হল কাঙ্গনা রনট। মানে
দিল্লীলৈ অহাৰ বাটত চণ্ডীগড় বিমানবন্দৰত চি আই এছ এফৰ জোৱান কুলবিন্দৰ কৌৰে পূৰ্ণহতীয়া স্বৰ সোধাইছিল কংগনা ৰাণাওটক। এশ টকাত কৃষক বিদ্ৰোহত মহিলা প্ৰতিবাদকাৰী চামিল হোৱা বুলি কংগনাই টুইট যোগে কৰা মন্তব্যত ক্ষোভিত হৈয়েই স্বৰ সোধোৱা বুলি জনাইছিল চি আই এছ এফৰ জোৱানগৰাকীয়ে। চণ্ডীগড়ৰ অবাঞ্চিত ঘটনাৰ পাছত দিল্লীত উপস্থিত হোৱা মাত্ৰকে ছ'চিয়েল মিডিয়াত ঘটনাক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল কুইন কংগনাই। गालियां देने लगी और जब मैंने उनको पूछा कि उन्होंने ऐसा क्यों किया तो उन्होंने कहा कि वो फार्मर्स प्रोटेस्ट को जो है वो सपोर्ट करती हैं। आनके एक घटना उग्रपंथा तथा सन्त्रासवादी कार्यकलापेरे रिजाइसिल कंगना रनौते और आई एम सेफ बट माय कंसर्न इज के जो आतंकवाद और उग्रवाद पंजाब में बढ़ रहा है हाउ डू वी हैंडल दैट। বিপৰীতে চি আই এছ এফ আৰু আৰক্ষীৰ হেঁচাৰ পাছতো কিঞ্চিত শংকিত হোৱা নাই নিলম্বিত কুলবিন্দৰ কৌৰ। হিমাচল প্ৰদেশৰ মাণ্ডি সমষ্টিৰ পৰা বিপুল ভোটত সংসদলৈ নিৰ্বাচিত হৈ অহাৰ পাছতে কংগনা ৰাণাওটে সন্মুখীন হোৱা অপ্ৰীতিকৰ পৰিস্থিতিক লৈ চৰ্চা চলিছে সমগ্ৰ দেশতে। নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।